পুনৰ ডাউকি চেৰাপুঞ্জীৰ প্ৰৱেশ পথত উত্তপ্ত পৰিস্থিতি। অসমৰ টেক্সি মেঘালয়ত প্ৰৱেশত বাধা। আকৌ উত্তপ্ত হৈছে ডাউকি চেৰাপুঞ্জীৰ প্ৰৱেশ পথ। মেঘালয় পৰ্যটনস্থলীৰ অভিমুখী অসমৰ বাহনত বাধা পথত। এতিয়া ৰাজ্যত গ্ৰীষ্ম বন্ধ। গ্ৰীষ্মৰ সময়ত মেঘালয়লৈ ফুৰিবলৈ যায় বহু দেশী বিদেশীৰ পৰ্যটক। মেঘালয়লৈ দৈনিক আগমন ঘটে প্ৰায় 3500-4000 অধিক বাহন। শ্বিলং চেৰাপুঞ্জী মৌচিনামকে ধৰি বিভিন্ন ঠাইত প্ৰৱেশ কৰে এইসমূহ টুৰিষ্ট টেক্সি। কিন্তু বিগত কিছুদিন ধৰি এই বিষয়টোক লৈ সৃষ্টি হৈ আহিছে বিতৰ্ক। অসমৰ টুৰিষ্ট টেক্সিৰ চালক প্ৰৱেশত আপত্তি দৰ্শাইছে মেঘালয় টেক্সিৰ চালক সন্থাই। শেহতীয়াকৈ এই সন্দৰ্ভত মেঘালয় চৰকাৰক স্মাৰকপত্ৰ দাখিল কৰিছিল মেঘালয় টেক্সি চালক সন্থাই। মেঘালয় টেক্সি চালকে মেঘালয় চৰকাৰক এই দাবী কৰিছিল যে অসমৰ টেক্সি চালকৰ বাবে তেওঁলোকে নাপায় উপযুক্ত পাৰিশ্ৰমিক। নাপায় যাত্ৰী। যাৰ বাবে দীৰ্ঘদিন ধৰি সমস্যাৰ সন্মুখীন হৈ আহিছে তেওঁ। ইয়াৰ পাছতেই মেঘালয় টেক্সি চালকৰ এই সিদ্ধান্তৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছিল অসমৰ টেক্সি চালকসকল। মেঘালয় টেক্সিত অসমৰ প্ৰৱেশ নিষেধাজ্ঞাৰ প্ৰদানৰ দাবীৰে প্ৰতিবাদ কৰিছিল অসমৰ টেক্সি চালকসকলে। ইয়াৰ পাছতেই মেঘালয় পৰ্যটন মন্ত্ৰী প্ৰল লিংডুৱে ঘোষণা কৰিছিল ৰাজ্যখনৰ পৰ্যটনস্থলীসমূহলৈ অসমৰ টেক্সিসমূহ যাতায়াতত কোনো বাধা নথকাৰ কথা। কিন্তু কিছুদিনৰ পাছতে পুনৰ আকৌ অসমৰ টেক্সিক মেঘালয় পৰ্যটনস্থলীত প্ৰৱেশত বাধা প্ৰদান কৰে HYNF নামৰ সংগঠন। অসমৰ টেক্সি চালকক হাৰাশাস্তি মেঘালয় টেক্সি চালক সন্থাৰ। ইয়াক লৈ অসমৰ যাত্ৰীসকলৰ মাজত সৃষ্টি হৈছে হাহাকাৰ পৰিস্থিতি। ভয় শংকাৰ মাজত আছে অসমৰ বহু পৰ্যটক। শ্বিলং চেৰাপুঞ্জীলৈ যোৱাৰ অসমৰ বাহনৰ খাচী ছাত্ৰ সন্থাত বাধা দিয়াক লৈ চিন্তিত হৈছে পৰ্যটকসকল। খানাপাৰাৰ পৰা মেঘালয়লৈ যাবলৈ ভয় কৰিছে অসমৰ পৰ্যটকসকলে। মেঘালয় বিভিন্ন পৰ্যটনস্থলীৰ অভিমুখী অসমৰ বাহনসমূহক ইতিমধ্যে উমটিংগামত বাধা প্ৰদান কৰিছে সংগঠন। মেঘালয়ৰ বিভিন্ন স্থান ভ্ৰমণৰ বাবে পৰ্যটক মেঘালয় টেক্সিয়ে ব্যৱহাৰ কৰা দাবী। ঘূৰাই পঠিওৱা হৈছে অসমৰ পঞ্জীয়নভুক্ত শ বাহন। ইয়াকে লৈ মেঘালয় চেৰাপুঞ্জীৰ ডাউকিৰ পথত সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতি। আৰক্ষী আৰু সংগঠনটোৰ মাজত সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতি। আৰক্ষীয়ে ইতিমধ্যে আটক কৰিছে সংগঠনটোৰ কেইবাজনো সদস্য। মেঘালয়ত অসমৰ গাড়ী প্ৰৱেশৰ বাধাৰ আৰোপ কৰাৰ পিছতেই গুৰুজি উঠিছে অসমৰ চালকসকল। সংবাদ মাধ্যমৰ আগত এজন ক্ষুদ্ৰ চালকে কয়, আমি খাৰু পিন্ধি বহি থকা নাই। আপোনালোকৰ মেঘালয়তে সংগঠন আছে বুলি নাভাবিব, অসমতো আছে। আপোনালোকৰ ৰাজ্যৰ উন্নয়নত আমাৰো অৱদান আছে। যদি আপোনালোকে সকলো সময়তে এনেকুৱা কৰি থাকে, অসমলৈ অহাটো কঠিন হৈ পৰিব।
ইফালে অসমৰ গাড়ী প্ৰৱেশৰ বাধা আৰোপ কৰি বৃহৎ লোকচানৰ সন্মুখীন হৈছে মেঘালয় পৰ্যটন উদ্যোগ।